নমস্কাৰ মই এষ্ট্ৰলজাৰ পূৰ্বজন দোত্তই আপোনালোক সকলোকে স্বাগতম লৈছোঁ আৰু আজিৰ বিষয় হ'ল বাস্তু আনন্দে মই বাস্তু কাম কৰোঁ এষ্ট্ৰলজি কাম কৰোঁ নিউমলজি কাম কৰোঁ এই তিনিটা বিষয়ত মই কাম কৰি আছোঁ আৰু এই তিনিটা বিষয়ৰ ওপৰত প্ৰায়ে আপোনালোকক সন্মুখত ভিডিঅ' বনাই দিওঁ আৰু সেইবিলাকে আপোনালোকে আদৰি লৈছে আৰু আজিৰ বিষয়টো হ'ল বাস্তুৰ পূজা ঘৰ সাধাৰণতে বিভিন্ন সময়ত দেখা গৈছে যে প্ৰত্যেকজন মানুহৰ ঘৰত পূজা ঘৰ এটা নিৰ্মাণ কৰাৰ কথা চিন্তা চৰ্চা কৰে বা পূজা কৰে একো নহ'লে তেওঁলোকে ভগৱানৰ দুখন ফটো আনি পেলাই চাকি জ্বলায় কিন্তু সেই পূজাঘৰ বা পূজা কৰা স্থানডোখৰ ক'ত হ'ব বাস্তু অনুসৰি ক'ত হ'ব আৰু আপুনি বাস্তু অনুসৰি কোন কোন নিয়মবোৰ পালন কৰিলে আপোনাৰ কাৰণে লাভৱান হ'ব সেই বিষয়টো আপোনালোকৰ সন্মুখত আজি আলোচনা কৰিম হয়তো বহুতে জানে যে নৰ্থ ইষ্ট অৰ্থাৎ উত্তৰ পূব দিশত বাস্তু অনুসৰি পূজাঘৰ নিৰ্মাণ কৰিব লাগে অৰ্থাৎ তাত বাস্তু পুৰুষৰ মূৰ থাকে শিৰ থাকে গতিকে তাত পূজা কৰিলে ভাল হয় সাধাৰণ ডিষ্ট্ৰিত আপুনি যদি চাই ঘৰৰ মধ্যভাগৰ পৰা ফৰ্টি ফাইভ ডিগ্ৰী পঞ্চল্লিছ ডিগ্ৰীত সেয়া হ'ব নৰ্থ ইষ্ট কোণ আৰু নৰ্থ ইষ্ট কোণ তাত আপোনাৰ ক্ষেত্ৰত পূজাঘৰ হ'ব লাগে এই পঞ্চল্লিছ অৰ্থাৎ আপোনাৰ নৰ্থ নৰ্থ ইষ্ট এন এন ই আৰু ই এন ইষ্ট নৰ্থ ইষ্টৰ মাজৰ সেই স্থানটোৱে হ'ল নৰ্থ ইষ্ট আৰু মই আপোনালোকক এখন ফটো দেখাই দিছোঁ সেই স্থানটো হ'ব নৰ্থ ইষ্ট তাতে পূজা ঘৰ হ'ব লাগে এতিয়া আপুনি পূজাঘৰ বনাই ল'লে আৰু তাত কি কি থাকিব লাগে সাধাৰণতে তাত আপুনি এইকেইটা কথা আপুনি ফ'ল' কৰিব নিয়ম পালন কৰিব প্ৰায় দহটামান মই আপোনাক নিয়ম কথা কৈছোঁ যিকেইটা আপোনাৰ ঘৰত পূজা ঘৰ ভাগ থাকিলেও আপোনাৰ কাৰণে এইকেইটা যদি নিয়ম নামানে বা এইমতে নাথাকে তেনেহ'লে আপোনাৰ অশান্তি সমস্যা হোৱাটো স্বাভাৱিক কথা সেই সৰু সৰু কথা আপুনি মানিব প্ৰথম কথা হ'ল বাস্তুৰ অনুসৰি আপোনাৰ যিটো পূজাঘৰ সেয়া নৰ্থ ইষ্টত হ'ব লাগে অৰ্থাৎ ঈশানকোণত হ'ব লাগে দ্বিতীয়তে আপুনি বাস্তু অনুসৰি আপুনি তাত মূৰ্তিৰ ভাগ সদায় পূব বা উত্তৰ দিশত আপুনি ৰাখিব লাগে তৃতীয়তে আপুনি মন্দিৰৰ দুৱাৰখন সদায় উত্তৰ বা পূব দিশত কৰিবলৈ যত্ন কৰিব লাগে তাৰপিছতো হ'ল মন্দিৰ আপুনি যিটো ওপৰমখালাটো স্থাপন কৰে তাত তলত শৌচালয় থাকিব নালাগে বা আপুনি যিটো তলত বনাই ওপৰত আকৌ শৌচালয় ৰাখিব নালাগে সাধাৰণতে মন্দিৰৰ ৰং আপুনি ৰঙৰ কথা যিয়ে চিন্তা কৰে তেনেহ'লে মন্দিৰত বগা বা পাতল হলধিয়ে এনেধৰণৰ ৰংবিলাকে আপুনি ব্যৱহাৰ কৰিব কেতিয়াও ডাৰ্ক ব্লু বা তেনেকুৱা ধৰণৰ ৰং ব্যৱহাৰ নকৰিব আৰু সাধাৰণতে মন্দিৰত আপুনি কোনো ভঙা চিঙা তোতা কোনো আপুনি সেই পূজা স্থানত কেতিয়াও নাৰাখিব ফটোৱে হওক বা মূৰ্তিয়ে হওক আপোনাৰ কাৰণে লাভৱান নকৰে লোকচান দিব তাৰপিছৰ কথাটো হ'ল যদি আপুনি ঘৰৰ ভিতৰত আপুনি মন্দিৰভাগ ৰাখিছে তেনেহ'লে আপুনি ছয় ইঞ্চিতকৈ কোনো মূৰ্তি ওখ নাৰাখিব ছয় ইঞ্চি আপোনাৰ সীমা হ'ব ছয় ইঞ্চিতকৈ ডাঙৰ মূৰ্তি নাৰাখিব আপোনাৰ কাৰণে লাভতকৈ লোকচানহে হ'ব তাৰপিছৰটো হ'ল আপুনি মন্দিৰভাগত বহুত বেছি কোনোবাই ত্ৰিশুল কোনোবাই কলহ তাৰপিছত কোনোবাই অন্য যিকোনো পাত্ৰ ৰাখি এটা বেমেৰাজালি কৰি থলে সেয়াটো আপুনি নকৰিব আৰু ঠিক তেনেকৈ আপুনি যিমান যিমান পাৰে প্ৰত্যেক দিনাখনে অৰ্থাৎ চাফা কৰিব ৰাখিব নহ'লেও আপুনি এটা বৃহস্পতিবাৰৰ দিনটো আপুনি তেনেকৈ ৰাখিব পাৰে আৰু এটাতকৈ বেছি শিৱলিংগ বা কোনো মূৰ্তি আপুনি নাৰাখিব আপোনাৰ ক্ষেত্ৰত লোকচান হ'ব আৰু আনটো হ'ল বাস্তু অনুসৰি আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা হয় মন্দিৰে হওক ঘৰে হওক ঘৰটো উত্তৰ বা পূব ই স্থানখিনি অলপ হেলনীয়া হ'ব লাগে তাৰপিছত দক্ষিণ পশ্চিম ই ছাইডকেইটা ওখ হ'ব লাগে আৰু সাধাৰণতে দেৱ দেৱীৰ যিবিলাক মূৰ্তি মানে বা ফটো আপুনি ৰাখে সেইখিনি কিন্তু কেতিয়াও দক্ষিণ দিশত বা পশ্চিম দিশত ৰাখিব নালাগে গতিকে এইকেইটা কথা আপুনি মনত ৰাখিব আপোনাৰ পূজা ঘৰ আপোনাৰ খুব ধুনীয়া হৈ পৰিব অৰ্থাৎ দেখিবলৈ ধুনীয়া নহয় আপোনাৰ অশান্তি অসুবিধা এইবিলাক এইবিলাক আপোনাৰ দূৰ কৰিব অৰ্থাৎ আপোনাক সমস্যামুক্ত কৰিব পূজা ঘৰেও আপোনাক সমস্যামুক্ত কৰিব গতিকে আপুনি এই কথা মনত ৰাখিব আৰু মই এখন চিত্ৰ আপোনালোকক দিছোঁ পূজাঘৰ একচুৱেলি কোন দিশত হ'ব লাগে বাস্তু অনুসৰি গতিকে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ভাল পালে লাইক কমেণ্ট কৰিব আৰু বিভিন্নজনে শ্বেয়াৰ এইকাৰী কৰিব কাৰণ তেওঁলোকৰ ঘৰটো পূজাৰ ঘৰৰ সম্পৰ্কত যদি কিবা অনুভৱ আছে বা অশুভ আছে তেনেহ'লে তেওঁলোকে ঠিক কৰিব পাৰিব অঁ মই আৰু এটা কথা ক'বলৈ থাকি গ'ল সেই কথাটো হ'ল আপোনালোকে যদি কাৰোবাকত ষ্টেয়াৰ কেচ অৰ্থাৎ খটখটিৰ তলত পূজা মন্দিৰ পূজা ঘৰটো কেতিয়াও নবনাব মই প্ৰেক্টিকেল লাইফত দেখিছোঁ তেওঁলোকৰ বহুত সমস্যা আহিছে ইষ্টি আৰ কেছৰ তলত আপুনি কেতিয়াও মন দি নাৰাখিব ধন্যবাদ